শুভ সন্ধিয়া বন্ধু বান্ধৱীসকল, সন্ধিয়াৰ শুভেচ্ছা জনাই আজি আমি আকৌ আৰম্ভ কৰিছোঁ আজিৰ নিয়োগ বাতৰি। আমি কালিৰ পৰা আৰম্ভ কৰিছোঁ নিয়োগ বাতৰি, যি আমি প্ৰতিদিনে গধূলি আপোনালোকৰ আগত লৈ আহিম। গধূলি 6 বজাৰ পৰা 10 বজাৰ ভিতৰত আপুনি আমাৰ নিয়োগ বাতৰি চাব পাৰিব। দিনটোত কি কি চাকৰি ওলাল আৰু কি ৰিজাল্ট বা নামভৰ্তি বা এডমিটৰ কিবা খবৰ ওলাল, তাৰ বিষয়ে আমি গধূলি একেলগে এটা ভিডিঅ'ত সকলো কভাৰ কৰিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভাল পাব। বন্ধুসকল, আপোনালোকে চাই আছে আসাম গৱেষকৰ .com অফিচিয়েল ইউটিউব চেনেল। আহক আমি আজিৰ নিয়োগ বাতৰি আৰম্ভ কৰোঁ। আজিৰ দিনটোত কি কি কেৰিয়াৰ খবৰ ওলাইছিল তাৰ বিষয়ে আমি গম পাম। আজি হৈছে 30 মে আৰু এই 30 মেত ওলাইছে, প্ৰথমতে আমি চাই লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ 57টা পদ খালী হৈছে আৰু এই পদখনৰ বাবে 27 জনৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব। ছেবিৰ অধীনত 147টা পদ খালী হৈছে, আপোনালোকে আবেদন কৰিবলৈ ইয়াতে ক্লিক কৰিব। আমি ডেছক্ৰিপশ্যনত এই আবেদনৰ লিংক দি দিম, আপোনালোকে তাৰ পৰা ক্লিক কৰি এডুকেশ্যন কোৱালিফিকেশ্যন সকলো ডিটেইলছ পাই যাব। মাত্ৰ আমি ইয়াতে ভেকেঞ্চি ডিটেইলছকেইটাহে কৈ আছোঁ। আপোনালোকে ছেবিৰ যি 147টা পদ আছে তাৰ বাবে আবেদন কৰিবলৈ ইয়াতে ক্লিক কৰক আৰু ইয়াৰ বাবে লাষ্ট ডেট হৈছে 31 জুলাই। তাৰপিছত AMCHত খালী হৈছে মেডিকেল ছ'চিয়েল ৱৰ্কাৰৰ পদ আৰু ইয়াৰ বাবে আবেদন প্ৰক্ৰিয়াৰ শেষ ডেট হৈছে 3 জুন। ইউনাইটেড ইণ্ডিয়া ইঞ্চুৰেঞ্চত খালী হৈছে পদ আৰু ইয়াৰ বাবে 10 জুনৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ত খালী হৈছে ফাইনেন্স অফিচাৰৰ পদ আৰু এই পদসমূহৰ বাবে আবেদনৰ শেষ তাৰিখ হৈছে 15 জুন। আপোনালোকে 15 জুনৰ ভিতৰত আবেদন কৰিব লাগিব, ইয়াতে ক্লিক কৰি আপোনালোকে আবেদন কৰিব পাৰিব। ভেচিলত খালী হৈছে 464টা MTS মাল্টি টাস্কিং ষ্টাফৰ পদ, যি মেট্ৰিক পাছ প্ৰাৰ্থীসকলেও আবেদন কৰিব পাৰিব। এটি ভাল ভেকেঞ্চি হয়, আপোনালোকে আবেদন কৰিব পাৰিব অনলাইনত আৰু আপোনালোকে অনলাইনত সকলো ডিটেইলছ চাব পাৰিব আৰু 15 জুনৰ ভিতৰত আপোনালোকে আবেদন কৰিব। এই প্ৰক্ৰিয়া যিটো বেচিলৰ প্ৰক্ৰিয়া আছে, এইটো অনলাইন নহয়, অফলাইন হয়। আপোনালোকে অনলাইনত সকলো ডিটেইলছ চাব পাৰিব। তাৰপিছত আৰু এটা পদৰ বিষয়ে আমি ক'বলৈ ওলাইছোঁ। আৰ্মি পাব্লিক স্কুলত খালী হৈছে বিভিন্ন পদ, শিক্ষক তথা বিভিন্ন পদ খালী হৈছে আৰু এই পদসমূহভাৱে আবেদন প্ৰক্ৰিয়া আজিৰ পৰা আৰম্ভ হৈছে আৰু অহা 15 দিনলৈকে চলিব। 15 দিনৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। সবিশেষ আপোনালোকে ইয়াতে ক্লিক কৰি পাব। RGM জুনিয়ৰ কলেজত খালী হৈছে বিভিন্ন পদ, ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব আৰু আবেদনৰ শেষ তাৰিখ হৈছে 15 জুন। এয়াই আছিল আজিৰ জব আপডেট বৰ্তমানলৈকে 8 বজালৈকে। ইয়াৰ পিছত যিখিনি আপডেট হ'লে আমি কাইলৈকে আপোনালোকক জনাম। এতিয়া আহিছোঁ ৰিজাল্ট আপডেটলৈ। আপোনালোকৰ বাবে আমি কালি আপডেট কৰিছিলোঁ APSCৰ যি ৰিজাল্ট ওলাইছিলে, কালি গধূলি ওলাইছিলে, দেৰিকৈ ওলাইছিলে, সেইবাবে আমি এড কৰিব পৰা নগ'ল। APSCৰ ৰিজাল্ট আজি পেপাৰসমূহত আজি প্ৰকাশ হৈছে আৰু APSCৰ ৰিজাল্ট ঘোষণা কৰি আছে। আপোনালোকে যদি চাব বিচাৰে ইয়াতে চাব পাৰিব, আমি ডেছক্ৰিপশ্যনত লিংকটো দি দিম। সেবাৰ HSCৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব মই তাৰ বিষয়ে ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ, আপোনালোকে যেতিয়াও চোৱা নাই চাব পাৰে। জুনৰ ফাৰ্ষ্ট উইকত ৰিজাল্ট ঘোষণা কৰা হ'ব, যিহেতু কালি ইয়াৰ বিষয়ে ওলাইছিল, সেইবাবে আমি ইয়াতে এড কৰিছোঁ। এডমিশ্যন আৰু এক্সামৰ খবৰ এতিয়া আমি ল'বলৈ ওলাইছোঁ। ৰিজাল্ট হ'ল নেৰিয়াম যি শ্বিলঙত আছে তাৰ MTECৰ এডমিশ্যন আৰম্ভ হৈছে আৰু ইয়াৰ বাবে লাষ্ট ডেট হৈছে 31 জুলাই। আপোনালোকে 31 জুলাইৰ ভিতৰত যিসকলে ইচ্ছুক তেওঁলোকে এডমিশ্যন গ্ৰহণ কৰিব পাৰিব। RMICত যি এণ্ট্ৰেঞ্চ এক্সাম হয় তেওঁলোকৰ বাবে যি প্ৰক্ৰিয়া আছে আবেদনৰ প্ৰক্ৰিয়া, সেইটো বঢ়াই দিয়া হৈছে। 15 জুনলৈকে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু পৰীক্ষা হোৱাৰ কথা আছিল জুনত আৰু সেইটো বৰ্তমান এক্সটেণ্ড কৰা হৈছে, এতিয়ালৈকে ডেটটো ঘোষণা কৰা হোৱা নাই। এইসমূহ আছিলে আজিৰ এডমিশ্যন, ৰিজাল্ট আৰু জব আপডেটসমূহ। আজি 30 মে'ৰ যিখিনি জব আপডেট আপোনালোকৰ আগত জনালোঁ, 29 মে'ৰ যদি আপোনালোকে পাব বিচাৰে একেলগে ইয়াতে আমি দি দিছোঁ, আপোনালোকে পাব। ডেছক্ৰিপশ্যনত লিংকটো পাব, গোটেইখিনি ডিটেইলছ একেলগে পাব। আৰু যদি টপ এমপ্লয়মেণ্ট নিউজ যিখিনি আছে, যেনেকৈ আসাম ফৰেষ্ট, DMEৰ, আসাম পুলিচৰ আৰু
বৰপেটা জুনিয়ৰ এছিষ্টেণ্টৰ যি পদসমূহ আছে গোটেইখিনিৰ বাবে আপোনালোকে গোটেই ডিটেইলছ এটা ভিডিঅ'ত এটা লিংকত আপোনালোকে পাই যাব। আমি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এই যিটো আপোনালোকে দেখিছে এই পেজটো আপোনালোকক দি দিম, আপোনালোকে পাই যাব। আৰু যদি আপোনালোকে সদায় আমাৰ জব আপডেটসমূহ পাব বিচাৰে, আমাৰ হোৱাটছএপ নাম্বাৰ এটা আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে জইন মি বুলি লিখিলে আমাৰ হোৱাটছএপ গ্ৰুপত আপোনালোকে এড কৰি দিয়া হ'ব। এয়াই আছিল আজিৰ নিয়োগ বাতৰি। আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো ভাল পালে। যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ সদায় আপোনালোকে যি জব আপডেট আমি দিবলৈ ওলাইছোঁ, এমপ্লয়মেণ্ট নিউজ সদায় আমি দিব ওলাইছোঁ, প্ৰতিদিনে আপোনালোকে 6 বজাৰ পৰা 10 বজাৰ ভিতৰত দিনটোৰ নিয়োগ বাতৰি সময় একেলগে পাব। আশা কৰিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ। জয় হিন্দ।